জয়গুৰু শংকৰ। আজি সাহিত্য শাখাৰ কবিতা প্ৰতিযোগিতাৰ সভাপতি মহোদয়, প্ৰমুখ্যে বিচাৰক মণ্ডলী, লগতে বাপ সমস্ত আৰু আই সমস্ত। আমাৰ নাম শ্ৰীমতী প্ৰিয়া হাজৰিকা। আমি আবৃত্তি কৰিব বিচৰা কবিতাৰ শিৰোৰ নাম পৃথিৱী। কবি বিনন্দ চন্দ্ৰ বৰুৱা। পৃথিৱী, এই যে পৃথিৱীখনি, সৌন্দৰ্যৰ লীলাভূমি, গছে পাতে ফুলে ফুলে ৰমক জমক, নদ নদী সৰোবৰ গিৰি গুহা মনোহৰ, যেনি চাওঁ তেনি লাগে চকুত চমক। গাঁও ভুঁই ঘৰ বাৰী দেশজোৰা শাৰী শাৰী, শোভি আছে ধৰণীৰ বহল বুকুত। মাজে মাজে মন্দিৰৰ ওখ চূড়া গৌৰৱৰ, দেখি যেন নৃপতিৰ মূৰৰ মুকুট। নৰ নাৰী গিৰি নদী গছ লতা পশু পক্ষী, পৃথিৱীৰ কোনো কাৰো নহয় সমান। জুই মাটি জলবায়ু সবাৰে যোগাই আয়ু, শস্যপূৰ্ণ ধৰণীত নদন বদন। প্ৰাণদাতা জোনবেলি নীল আকাশত খেলি, কালচকৰিত আনে জীৱন মৰণ। এনেয়ে সুন্দৰ ধৰা বিধাতাই নিজেই গঢ়া, মানুহে তাতেই আৰু জেউতি চৰাই। আলি পদূলিৰে ভৰা নগৰৰ ৰূপ চৰা, নিজেই নিজৰ ৰূপ কৰিছে বৰাই। কৃষ্ণ কৃষ্ণ হৰি।